হ্যালো এভরিওয়ান, ওয়েলকাম টু প্রিপারেশন কর্নার। এই ভিডিওটোত আমি এসামিস ল্যাঙ্গুয়েজের জতুয়া ঠাঁচ কেইটামান ডিসকাস করিম। তো আরম্ভ করো। কপাল খা মানে হল দুর্ভাগ্য উপস্থিত হওয়া অথবা হুসল হেরুয়া। কপাল ধো মানে হল আখা এরা। কপাল নাই মানে হল ভাগ্য নাই। কপাল ফুল মানে হল সৌভাগ্য উপস্থিত হওয়া। কপাল ফুট মানে হল দুর্ভাগ্য উপস্থিত হওয়া। কপাল মুকলি হ মানে ভাগ্য উদয় হওয়া। কপালত জুই লাগ মানে সৌভাগ্য নষ্ট হওয়া। কপালর ঘাম মাটিত পেলা মানে কঠোর পরিশ্রম করা। কান কর মানে হল মনোযোগ দিয়া। কান কাট মানে নীলাজ। কান দি মানে মনোযোগ দি অথবা মনোযোগ দিয়া। কান পাত মানে শুনিবলৈ সাজু হওয়া। কান চুই থ মানে আগলৈ মনত রাখ। কান চুয়াই থ মানে মনত ৰাখিবলৈ কোনো কথা জনাই থোৱা। কান চুয়া মানে জনোৱা। কানত পৰ মানে শুনা। কান থিয় হ মানে শুনিবলৈ ব্যগ্ৰ হোৱা। কান থিয় কৰ মানে শুনিবলৈ আগ্ৰহ কৰা। কান ধৰি ক মানে শপত খাই কোৱা। কণাকণি কৰা কৰ মানে ফুচফুচাই কোৱা। কাণত পেলা মানে শুনাই থোৱা। কান হাৰ এৰ মানে যত্ন এৰি দিয়া। কান হাৰ এৰ মানে যত্ন এৰি দিয়া কলো এইটো। কান তল মাৰ মানে কাণত তীব্ৰ শব্দ কৰি নুশুনা হোৱা। কাণ হৰালি মৰা মানে নুশুনা ভাও জোৰা। কাণ সমনীয়া মানে ডেকা। কাণ বাগৰা মানে লোকৰ মুখে শুনা। কাণ কাট মানে খুটাৰ খোপ কাট। কাণ খৰ মানে গৰু ম'হৰ কান্ধত থোৱা খৰ। কাণ মাৰ মানে কান্ধ সলোৱা। কঁকাল ভাং মানে নাচিবলৈ সৌ মাজ বেঁকা কৰা। কঁকাল ভাং মানে দুৰ্বল হোৱা। কঁকাল পৰ মানে বুঢ়া হোৱা। কঁকাল বান্ধ মানে সাজু হোৱা। কঁকালৰ টঙালি বান্ধ মানে সাজু হৈ ওলোৱা। গা নুচুৱাই ফুৰা মানে ধেমালি কৰি ফুৰা। গা জোৰা মানে সন্তোষ পোৱা। গা ৰাখ মানে কষ্টৰ পৰা ৰক্ষা পৰা কৰা। গা দুখ মানে বেজাৰ পোৱা বা দুখ পোৱা। গা থ মানে পানীত থাউনি পোপা। গা আছে মানে শকত। গা নাই মানে কেটেঙা। ঘৰ পাত মানে বিয়া কৰাই দিয়া। ঘৰ কৰ মানে গৃহস্থালী পাত। ঘৰ ভাং মানে পৰিয়ালৰ মাজত কাজিয়া হৈ বেলেগ হোৱা। ঘৰ দে স্বামী স্ত্ৰীক বেলেগ ঘৰত থাকিবলৈ দিয়া। ঘৰ খা মানে স্বামীৰ ঘৰত মন বহা। ঘৰ ল গৃহতৰ ঘৰ নেৰা। ঘৰ জোৱাই মানে চপনীয়া। চকু পচাৰতে মানে নিমিষতে বা তৎক্ষণাত। চকু চৰহা যে লোকৰ ভাল দেখিব নোৱাৰে। চকুৰ কুটা দাঁতৰ হাল মানে অপ্ৰিয় শত্ৰু। চকু থাকি খালত পৰ মানে জানি শুনি বিপদত পৰা। চকুৰ মণি চকুৰ পুতলা মানে অতি আদৰৰ। হাত ধো মানে আশা এৰা অথবা সম্পৰ্ক ত্যাগ কৰা। হাত লৰ মানে চোৰ স্বভাৱৰ। হাত পাত মানে ভিক্ষা কৰা। হাত সাৰ মানে ৰক্ষা পোৱা। হাত মুখ ধোৱা মানে ৰাইজক শুশ্ৰূষা কৰা। হাত দীঘল মানে ক্ষমতাশালী। পেট পো মানে কোনো মতে খাই লৈ থকা। পেট মচা মানে নুমুলীয়া। পেটতে হাত ভৰি লুকা মানে হ'ল বৰ ভয় পোৱা। পেট পেলাই থাক মানে খাবলৈ দিব বুলি আশা। পালি থাক বা খাবলৈ নাপায় শুকাই থাক। পেট ভাটৌ পেটত কথা ৰাখি থোৱা মানুহ। পেট কুলি ভিতৰি টেঙৰ কুপতীয়া লোক। পেটে ভাতে খা মানে জমা নকৰাকৈ কোনো মতে খাই থকা। ভাত মৰ মানে জীৱিকাৰ উপায় নাইকিয়া হোৱা। ভাত মাৰ মানে জীৱিকাৰ উপায় নষ্ট কৰা। ভাতে ভৰালে খা মানে সাঁচি ৰাখি খোৱা। ভাত মোকলা মানে জীৱিকাৰ উপায় উলিয়াই লোৱা। ভাতৰ ভতুৱা মানে অকামিলা। ভাত ঘৰ মানে মিত্ৰ অথবা অতি আপোন মানুহৰ ঘৰ।
ভৰি ধৰি ক মানে ক্ষমা খুজি নম্ৰ হৈ কোৱা, ভৰি চুই ক মানে ভৰি সেৱা কৰি কোৱা, ভৰি নচুৱাই থাক মানে কাম বন নকৰি ধিতিঙালি কৰি থকা থকা, ভৰি পখালি থাক মানে অযথা আশা কৰি থকা, অনেক তোষামত কৰি থকা, কথা কিন মানে নিজ পেটৰ কথা ভাঙি কোৱাৰ চলেৰে আনৰ পেটৰ কথা উলিয়াই লোৱা, কথা গৰকা মানে কোনো কথা বা বিষয়ৰ ভাল বেয়া ভালকৈ গমি চোৱা, কথা চহকী বেছিকৈ কথা কোৱা লোক, গাই বাইচা মানে যত্ন কৰি চোৱা, গা ঘেলা মানে কাম বন নকৰি ঘূৰি ফুৰা অথবা ধুন মাৰি ফুৰা, গা পাতি ল মানে পৰ দায়িত্ব গ্ৰহণ কৰা অথবা কৰিবলৈ সন্মত হোৱা, মুখৰ ভাত কাউৰীয়ে নিয়া মানে হ'ল অতি অকমান্য, চকু মুদা কুলি মানে হ'ল প্ৰবঞ্চক অথবা ফাঁকি দি খোৱা মানুহ, চকুৰ কুটা মানে হ'ল অপ্ৰিয় শত্ৰু, চকুত ধূলি মাৰ চকুত বালি মাৰ মানে হ'ল ফাঁকি দিয়া অথবা প্ৰবঞ্চনা কৰা, দাঁতে উঠে লগা মানে হ'ল সমূলি কাজিয়া নালাগে, হাৰত বন গজা মানে বহুদিন আগতে মৰা, হাৰক মাটি কৰা কৰ মানে হ'ল কঠোৰ পৰিশ্ৰম কৰা, আকৌৰ গজালি মানে হ'ল একেটা কথাতে লাগি থকা, অমাতৰ মাত মানে হ'ল শুৱলা মাত অথবা মৌ বৰষা মাত, অজিন পাতকি ধুন্দুৰা অথবা মিলিব নোৱাৰা, অনাই বনাই মানে হ'ল কাম নোহোৱাকৈ ঘূৰি ফুৰা, আহুকাণে পাহুকাণে মানে হ'ল ঘুণুক ঘানককৈ শুনা, আতল তল মানে হ'ল অতি মৰমৰ, আটোম টোকাৰী মানে হ'ল পৰিপাটি, এইটো ক'লোৱে হৈ গ'ল, আকাশত চাং পতা মানে অস্বাভাৱিক কল্পনা কৰা, আলাখল লাৰু মানে অতি মৰমৰ, আলি বাটতে চালি ধৰা মানে হ'ল কাম বন নকৰি মৰা, আলৈ আথানি নিসহায় বা নিৰাশ্ৰয় হোৱা, আচলৰ ধন মানে অতি মৰ আদৰৰ, আপোন পেট আপোন পেট বা আপোন পেটীয়া মানে হ'ল স্বাৰ্থপৰ, উভয় নদী হ'ল উপচি পৰা, কাণ শৰালি মাৰ মানে টলকা মাৰি শুনি থাক, গাখীৰতে মহৰ খুটি মানে মহাসুখ, চকুৱেদি সৰিয়হ ফুল দেখা মানে অতি মাৰ খোৱা, চকু ভেকুলী মানে হ'ল একো নজনা, চুঙাৰ বাদুলি মানে হ'ল অনভিজ্ঞ লোক মানুহ, চিলিম চিগা মানে হয় মানে হ'ল উপায় না খোৱা, টোপাই বুৰ মাৰ মানে হ'ল সমূলি আখৈ মাত, ডলাৰ বগৰী মানে হ'ল ঘনাই ঠাই সলোৱা মানুহ, ধোদৰ পচলা মানে হ'ল অকামিলা বা এলেহুৱা, নলে গলে লগা মানে হ'ল পৰম বন্ধু, বগলী ভকত মানে হ'ল বাহিৰে সাধু ভিতৰি দুষ্ট, বাপতি শাসন মানে হ'ল প্ৰত্যেক সম্পত্তি, সহাকনীয়া মানে হ'ল সদায় সতৰ্ক হৈ থকা, হালৰ মাজৰ শিঙি মানে সতৰৰ মাজত থকা অথবা মিলিব নোৱাৰা, হাতাম পুৰুষীয়া মানে চিৰকলীয়া, সান্দ খোৱা বালি তল যা মানে সুবিধা সমোলঞ্চে। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ ফৰ ৱাচিং।